আমাৰ ঘূৰ্ণী বতাহৰ ফলত সৃষ্টি হোৱা প্ৰতিকূল পৰিৱেশৰ মাজত আৰু জলস্তৰৰ ঢৌৰ খাতিৰে আমাৰ দুদিন ফেৰি বন্ধ আছিলে। পুনৰ আজি আমি নতুন সেৱা আৰম্ভ কৰিছোঁ। সকলো ফেৰি চলাচল কৰিছে, আজি সকলো ফেৰি চলাচল কৰিছে, জাহাজ আৰু চিংগুল সকলো চলাচল কৰিছে। ব্ৰহ্মপুত্ৰৰ পানী আজি ৰাতি বাঢ়ি গ'ল, বাঢ়ি কাৰণে আমাৰ ৰেম্পৰ অলপ প্ৰব্লেম হৈছে। এই নাওখিনি ইমান ঠিকেই যাব, কিন্তু অলপ 10-5 মিনিট দেৰি হ'ব অলপ যোৱা। ৰেম্পটো আমি ঠিক কৰি আছোঁ এতিয়া, সময়মতে চলাচল কৰিব, একদম 10-5 মিনিট দেৰি হ'ব, তাৰপিছত আমাৰ ৰেম্প ঠিক হ'লে অকল আৰামছে চলি যাব। জলস্তৰ বৃদ্ধি পালে ফেৰি বন্ধ হোৱাৰ সম্ভাৱনা আছে মানে আমি এতিয়া দেখিছোঁ, যেনেদৰে জাবৰ উঠিছে তেনেদৰে জাবৰ উঠিলে কিন্তু ফেৰি বন্ধ হোৱাৰ সম্ভাৱনা আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।